ছট পূজা। আজি আমি 2022 এইবাৰ আমি ছট পূজা সবেই জাতি মিলি, বিহারী, বেঙ্গুলী, নেপালী সবেই জাতি মিলি আজি আমার 24 ঘণ্টাৰ উপবাস থকা পূজা, আজি ছট পূজা হৈ আছে। পৰহি দিনা শনিবাৰে ৰাতি আপোনাৰ যি প্ৰসাদ খাই পেলাই আজি ৰাতিপুৱা হিতে সূৰ্যৰ প্ৰাৰ্থনা কৰি সূৰ্যক মুকলি কৰি সূৰ্যক উদয় কৰি এতিয়া সিহঁতে আহাৰ মুখত দিছে। আৰু এই ছট পূজাৰ সবে ৰাইজে কৰক, ছট পূজা ভাল হয় আৰু বহুত মানে আৰাধনা কৰা সূৰ্য দেৱতাক আৰাধনা মানে পাঠ কৰিবলগীয়া হয় ৰাতিপুৱা, মানে পানীত আপোনাৰ থিয় হৈ আপোনাৰ 4:30 বজাৰ পৰা থিয় পৰে যেতিয়ালৈকে সূৰ্য ভগৱান নাহে তেতিয়ালৈকে প্ৰাৰ্থনা কৰি থাকিব পানী 1.5 ঘণ্টা 2 ঘণ্টা, তাৰপিছত কৰিব লাগে। ইয়াত পৰিয়াল মানে আপোনাৰ আছে মোটামুটি ধৰক 200 মান অন্যবাসী আছে ইয়াত প্ৰত্যেক বছৰে। আমাৰ ধৰক যেনিবা আমাৰ বিহাৰী 40 ঘৰ আছে যেনিবা, আৰু ধৰক প্ৰত্যেক বছৰে 2 ঘৰ 4 ঘৰ বাঢ়ি আছে, এবাৰ 7 ঘৰ বাঢ়ি আছে। আমি ধৰক কম্পিউটাৰ মানুহ, আমি চাই আছোঁ, আমি হিচাপ কিতাপ চাওঁ, আমি 7 ঘৰ বাঢ়ি আছে এইবাৰ 7 ঘৰ বাঢ়িছে। আৰু সবেই ৰাইজে ভাল পাই আছে পূজাটো কৰি পেলাই, আৰু তাৰপিছত সবেই ভগৱানৰ নাম লৈ পেলাই ভাল পাইছে। আৰু যিহেতু জীয়াভৰি নৈৰ কাষত প্ৰশাসনৰ ভাল আছে, ইয়াত ভালে আছে, আপোনাৰ নেভি আছে, ফায়াৰ ব্ৰিগেড আছে, পুলিচ আছে, আৰু ভাল আছে পুলিচৰ।